মৰমৰ ছাত্ৰ ছাত্ৰীসকল জাতীয় আয় গণনা কৰাৰ কেইবাটাও পদ্ধতি আছে যেনে মূল্য সংযোজন পদ্ধতি ব্যয় পদ্ধতি আয় পদ্ধতি আজি মই তোমালোকৰ মাজত জি ডি পি গণনা কৰাৰ আয় পদ্ধতি বা ইনকাম মেথড সম্পৰ্কে আলোচনা কৰিম জি ডি পি গণনাৰ আয় পদ্ধতিটো চমুকৈ আলোচনা কৰা উত্তৰ জি ডি পি বা মুঠ ঘৰুৱা উৎপাদন গণনা কৰাৰ কেইবাটাও পদ্ধতি আছে এইবোৰৰ ভিতৰত আয় পদ্ধতি হ'ল এটা অন্যতম পদ্ধতি ছাত্ৰ ছাত্ৰীসকল আমি বিভিন্ন ধৰণে জি ডি পি গণনা কৰিব পাৰি এইবোৰৰ ভিতৰত এটা অন্যতম পদ্ধতি হ'ল আয় পদ্ধতি এই পদ্ধতি সম্পৰ্কে তলত চমুকৈ আলোচনা কৰা হ'ল আয় পদ্ধতি অনুসৰি এখন দেশৰ এটা বছৰৰ উৎপাদনৰ উপাদানসমূহৰ আয়ৰ সমষ্টি ল'লেই জি ডি পি বা মুঠ ঘৰুৱা উৎপাদন পোৱা যায় ছাত্ৰ ছাত্ৰীসকল এখন দেশত এটা বছৰত উৎপাদনৰ উপাদানসমূহে কিমান পৰিমাণৰ আয় লাভ কৰে এই লাভ কৰা আয়সমূহ একেলগ কৰি দেশখনৰ জি ডি পি গণনা কৰা হয় তেনেহ'লে আয় পদ্ধতি অনুসৰি কি কৰা হয় আয় পদ্ধতি অনুসৰি আয়সমূহ একেলগ কৰি জি ডি পি নিৰ্ণয় কৰা হয় উৎপাদনৰ উপাদানসমূহক প্ৰধানকৈ চাৰিটা ভাগত ভাগ কৰিব পাৰি ছাত্ৰ ছাত্ৰীসকল এই যে আমি যে সামগ্ৰী উৎপাদন কৰিম এই উৎপাদন কাৰ্যত আমি কাৰ সহায় লওঁ উপাদানৰ সহায় লওঁ এই উপাদানসমূহক আমি চাৰিটা ভাগত ভাগ কৰিব পাৰি যেনে ভূমি শ্ৰম মূলধন আৰু সংগঠন উৎপাদনৰ এই উপাদানসমূহ কাম কৰাৰ বিনিময়ত পাৰিশ্ৰমিক লাভ কৰে তোমালোকক মই যোৱা ক্লাছসমূহত বুজাই দিছিলোঁ যে উপাদান আৰু উৎপাদন যাৰ সহায়ত সামগ্ৰী উৎপাদন কৰা হয় তাক উপাদান বুলি কোৱা হয় এই উপাদানৰ সহায়ত কি কৰা হয় সামগ্ৰী উৎপাদন কৰা হয় ছাত্ৰ ছাত্ৰীসকল এই উপাদানসমূহে যে কাম কৰে উপাদানসমূহে যে উৎপাদন কাৰ্যত সহায় কৰে সহায় কৰাৰ বিনিময়ত কি লাভ কৰে ৰেমোনেৰেশ্যন বা পাৰিশ্ৰমিক লাভ কৰে উৎপাদনৰ উপাদানসমূহে উৎপাদন কাৰ্যত সহায় কৰাৰ বাবদ ক্ৰমে খাজনা মজুৰি সুদ আৰু লাভ অৰ্জন কৰে ছাত্ৰ ছাত্ৰীসকল চোৱাচোন ভূমিয়ে কি লাভ কৰে ভূমিয়ে খাজনা লাভ কৰে শ্ৰমিকে কি লাভ কৰে শ্ৰমিকে মজুৰি লাভ কৰে মূলধনে উৎপাদন কাৰ্যত সহায় কৰাৰ বাবদ কি লাভ কৰে সুদ লাভ কৰে আৰু সংগঠনে কাম কৰাৰ বাবদ কি লাভ কৰে লাভ অৰ্জন কৰে এই যে উৎপাদনৰ উপাদানসমূহে লাভ কৰা খাজনা মজুৰি সুত লাভ এইসমূহ যোগ কৰিলেই দেশখনৰ জি ডি পি পোৱা যায় অৰ্থাৎ জি ডি পি মানে কি জি ডি পি মানে হৈছে ভূমিৰ পাৰিশ্ৰমিক যক শ্ৰমিকৰ পাৰিশ্ৰমিক যোগ মূলধনৰ পাৰিশ্ৰমিক যক সংগঠনৰ পাৰিশ্ৰমিক নাইবা ভূমিৰ আয় জগ শ্ৰমিকৰ আয় জগ মূলধনৰ আয় জগ সংগঠনৰ আয় নাইবা এনেদৰে লিখিবা জি ডি পি সমান খাজনা মজুৰি সুদ লাভ দেই ছাত্ৰ ছাত্ৰীসকল এখন দেশত এটা বছৰত উৎপাদনৰ উপাদানসমূহে যি পৰিমাণৰ আয় লাভ কৰে এই আয়সমূহ একেলগ কৰি দেশখনৰ জি ডি পি গণনা কৰিব পাৰি তেনেহ'লে আয় পদ্ধতি অনুসৰি কি কৰা হয় যে আয় পদ্ধতি অনুসৰি উৎপাদনৰ উপাদানসমূহৰ আয়সমূহ একেলগ কৰা হয় এই আয়সমূহ একেলগ কৰি দেশখনৰ আয় গণনা কৰা হয় গতিকে ছাত্ৰ ছাত্ৰীসকল আশা কৰোঁ আজিৰ ক্লাছৰ পৰা তোমালোক অলপ হ'লেও উপকৃত হ'বা অহা ক্লাছত মই তোমালোকৰ মাজত আলোচনা কৰিম জাতীয় আয় গণনা কৰাৰ ব্যয় পদ্ধতি আৰু পৰৱৰ্তী ক্লাছসমূহত মই জি ডি পি জি এন পি এন এন পিৰ লগত জড়িত অংকসমূহ আলোচনা কৰাৰ বাবে চেষ্টা কৰিম আজিৰ ক্লাছটো ইমানতে সামৰিছোঁ ধন্যবাদ